সাবস্ক্রাইব কৰক জনটেক চেনেলটো লেটেস্ট টেকনোলজি ৰিলেটেড সকলোকে আগত চাবলৈ যোৱাকালি লোৱা সিদ্ধান্তটোৱে হয়তো ক্ষতি কৰিব পাৰে নেকি সেই সম্পৰ্কটো আলোচনা কৰিব লাগিব আমি অংক ইংৰাজীত পঢ়িম ইংৰাজীতে পঢ়িব লাগিব বিজ্ঞান এই তিনিটা বিষয় ইংৰাজীত পঢ়িব আৰু হিন্দীও মানুহে এটা অন্য এটা বিষয় এটা বিষয় থাকিলগৈ আজি মুখ্যমন্ত্ৰীয়ে খবৰ গোৱাকীয়ে খবৰ দৰে সমাজজনক আকৌ ভূগোল আৰু বুৰঞ্জী কৰি দুটা বিষয় কৰিছে আৰু অসমীয়া এই তিনিটা বিষয় যদি সাতটা বিষয় হয় তেনেহলেহে তিনিটা বিষয় হব নহলে দুটা বিষয় অসমীয়াটো মানুহে অসমীয়াতে পঢ়িব মানে দুটা বিষয় আমি মাতৃভাষাত বা অসমীয়াত পঢ়িবলৈ সুযোগ পাম কিন্তু আমি এই যোৱাকালি যিটো সিদ্ধান্ত সেই সিদ্ধান্তই আমি এনেধৰণেও ক'ব পাৰোঁ নেকি যে আংশিকভাৱে চৰকাৰে সমগ্ৰ অসমৰ চৰকাৰী মাধ্যমৰ যিবিলাক বিদ্যালয় সেই বিদ্যালয়ত ইংৰাজী মাধ্যমৰ বিদ্যালয়লৈকে ৰূপান্তৰিত কৰিলে মই আংশিকভাৱে কৈছোঁ যিহেতু ছটা ছাবজেক্ট আছিলে ছটা ছাবজেক্টৰ চাৰিটা ছাবজেক্টে অন্য ভাষাৰ আৰু দুটা ছাবজেক্ট থাকিলে দুটা মানে অসমীয়াটো অসমীয়াতে পাৰিব তেনেহ'লে এটাহে ছাবজেক্ট থাকিলে আৰু দুটা যদি একেটাকে যদি আকৌ দুটা কৰে সমাজ অধ্যয়নক ভূগোল আৰু বুৰঞ্জী কৰে তেনেহ'লে দুটা বিষয় হ'ব চি ভি ৰমণে এটা কথা কৈছিল তেখেতে কৈছিল যে আমি বিজ্ঞান মাতৃভাষা মাধ্যমত পঢ়ুৱাব লাগে নহ'লে বিজ্ঞান বিষয়টো কিছু মুষ্টিমেয় মানুহৰ কচৰত হৈ ৰ'ব এতিয়া চি ভি ৰমণৰ নিচিনা পদাৰ্থ বিজ্ঞানী এগৰাকীয়ে নবেল বঁটা বিজয়ী পদাৰ্থ বিজ্ঞানী এজনে যদি ভুল কথা কৈছে তেনেহ'লে আমি ক'ব নোৱাৰোঁ কাৰণ সেই কথাটো আৰু আমি সিমান পণ্ডিত নহয় আমি ভাবোঁ যে মাধ্যমটোক এটা ইছ্যু হিচাপে সৃষ্টি কৰি দিয়াৰ পিছত মাধ্যম বিতৰ্ক যিটো হৈ থাকিব এই মাধ্যম বিতৰ্কৰ আঁৰত গৈ এইটো পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপ পলিচিৰ আণ্ডাৰত বিদ্যালয়বোৰ যিটো নিউ এডুকেশ্যন পলিচিৰ স্কুল কমপ্লেক্স ধাৰণা আছে সেই ধাৰণাৰ ভিতৰত